কমলা হেৰিছ কিয় ৰাষ্ট্ৰপতি হ'ব বিচাৰিছে কমলা হেৰিছে কিয় এই নিৰ্বাচনৰ উপযুক্ত প্ৰাৰ্থী কমলা হেৰিছ ৰাষ্ট্ৰপতি হলে ভোটাৰৰ জীৱনত কি পৰিৱৰ্তন আহিব আমেৰিকাৰ ভোটযুদ্ধত কমলাৰ শক্তি কি বিজয় নিশ্চিত কৰিবলৈ কি কৰিব লাগিব কমলাই কি লিখিলে কমলা হেৰিছৰ যোগাযোগ উপনিষ্ঠাই Namaskar, Mautpal. America Rastropoti Nirbasonor Pulto Hondole Mazot Matros, Soitista Dinbaki. Homogro Bissor Dristi Nibotu Purise, America Ebaro Nirbasonot. Homogro Bissor Zutokendrik Ostirotar Mazot, Udigno Huitoka Homer, America Rastropoti Nirbason, Otento Gurutta Purno Bibesito Huise. Democratic Dollar Pra Hik Muhutra Rastropoti Podor Party Hisape, Nirbasito Huar Pasotu, Kamala Harrisor Ogrokoti Ebaro Nirbasonor, Anek Tatpurcha Purno. বিখয় পৰিছে ইপিনে প্ৰাণঘাতী আক্ৰমণৰ পাছত ৰিপাব্লিকান পাৰ্টি ডোনাল্ড ট্ৰাম্পৰ পক্ষে সহানুভূতিৰ ঢৌ বলিব বুলি আশা কৰা হৈছিল যদিও হেয়া এতিয়াও দৃশ্যমান হৈ উঠা নাই আনকি প্ৰতিটো সমীক্ষাত এইবাৰৰ নিৰ্বাচনত কমলা হেৰিছেই ডোনাল্ড ট্ৰাম্পৰ তুলনাত অগ্ৰগতি লাভ কৰা পৰিলক্ষিত হৈছে 28 ছেপ্টেম্বৰ পৰ্যন্ত প্ৰতিটো সমীক্ষাত কমলা হেৰিছেই অগ্ৰগতি লাভ কৰি আছে জুৱাৰ বজাৰত চলা সমীক্ষা অনুসৰি কমলা হেৰিছে 52 শতাংশ ৰেটিং লাভ কৰাৰ বিপৰীতে ডোনাল্ড ট্ৰাম্পে লাভ কৰিছে 48 শতাংশ ৰেটিং ইপিনে বিভিন্ন প্ৰাক নিৰ্বাচনী সমীক্ষাত কমলা হেৰিছে 58 শতাংশ ৰেটিং লাভ কৰাৰ বিপৰীতে ডোনাল্ড ট্ৰাম্পে লাভ কৰিছে 42 শতাংশ ৰেটিং এই সমীক্ষাত কমলা হেৰিছে 49 শতাংশ আৰু ডোনাল্ড ট্ৰাম্পে 46 শতাংশ ভোট লাভ কৰাৰ সম্ভাৱনাও প্ৰকাশ কৰা হৈছে অৰ্থাৎ নিৰ্বাচনলৈ এমাহ বাকী থকা অৱস্থাত কমলা হেৰিছে ডোনাল্ড ট্ৰাম্পৰ তুলনাত অগ্ৰগতি লাভ কৰি আছে কিন্তু ৰাষ্ট্ৰপতি নিৰ্বাচনত বিজয় সুনিশ্চিত কৰিবলৈ ভাৰতীয় মূলৰ প্ৰাৰ্থীগৰাকীয়ে কি কৰিব লাগিব তাৰ পৰামৰ্শ আগবঢ়াইছে কমলা হেৰিছৰ প্ৰাক্তন যোগাযোগ উপদেষ্টা এছলে ইটিনে নিউয়ৰ্ক টাইমছত লিখা এখন ৰচনাত ইটিনে লিখিছে আমেৰিকাৰ 31 শতাংশ ভোটাৰে কমলা হেৰিছৰ বিষয়ে অধিক তথ্য জানিব বিচাৰে এই মুহূৰ্তত হেৰিছে জনতাক এটা প্ৰশ্নৰ উত্তৰ দিয়াটো অত্যন্ত জৰুৰী হৈ পৰিছে এই প্ৰশ্নটো হ'ল কমলা হেৰিছ কিয় ৰাষ্ট্ৰপতি হ'ব বিচাৰিছে কমলা হেৰিছে কিয় এই নিৰ্বাচনৰ উপযুক্ত প্ৰাৰ্থী কমলা হেৰিছ ৰাষ্ট্ৰপতি হলে ভোটাৰৰ জীৱনত কি পৰিৱৰ্তন আহিব ট্ৰাম্পৰ সন্মুখত নিজৰ গ্ৰহণযোগ্যতা প্ৰমাণ কৰিবলৈ কমলা হেৰিছে এই প্ৰশ্নৰ উত্তৰ এতিয়াই স্পষ্ট কৰা উচিত বুলি উক্ত ৰচনাখনত কোৱা হৈছে যিসকল ভোটাৰে এতিয়াও কাক ভোট দিয়া নাই তেওঁলোকক আকৰ্ষণ কৰিবলৈ কমলা হেৰিছে এতিয়া কি কৰিব লাগিব সেই বিষয়ে বিশ্লেষণ কৰা হৈছে নিউয়ৰ্ক টাইমছৰ ৰচনাখনত হোৱাইট হাউছত প্ৰথম চোৱা সময়ত কমলা হেৰিছৰ কমিউনিকেশ্যন ডিৰেক্টৰ হিচাপে কাৰ্যনিৰ্বাহ কৰা এছলে ইটিনে লিখিছে কমলা হেৰিছে অহা 36 দিনত কৰিবলগীয়া তিনিটা কামৰ বিষয়ে সেই কামকেইটা হ'ল প্ৰথম ট্ৰাম্পৰ ওপৰত অত্যাধিক মনোযোগ দিয়া বন্ধ কৰক ট্ৰাম্পৰ বিৰুদ্ধে চলি থকা গোচৰৰ বিষয়ে ইতিমধ্যে আমেৰিকাৰ জনতা অৱগত হৈছে দ্বিতীয় সৰু সৰু ৰাজ্যসমূহত বিশাল গণসমাৱেশ অনুষ্ঠিত কৰক কঠিন প্ৰতিদ্বন্দ্বিতা থকা ৰাজ্যত টাউন হল সন্মিলন অনুষ্ঠিত কৰক তৃতীয় দলৰ ফালৰ পৰা ছ'চিয়েল মিডিয়াত বৃহৎ পেইড অভিযান আৰম্ভ কৰিব লাগে বছৰজুৰি ৰিপাব্লিকানৰ পেইড ইনফ্লুয়েঞ্চাৰসকলে প্ৰচাৰ চলায় তাৰ তুলনাত ডেমক্ৰেটিক এতিয়াও পাছ পৰি আছে এইসমূহৰ উপৰিও কমলা হেৰিছক ভোটাৰৰ সৈতে সাক্ষাতত অধিক সময় ব্যয় কৰিবলৈ পৰামৰ্শ দিয়া হৈছে পৰম্পৰাগত ৰাষ্ট্ৰীয় সংবাদ মাধ্যম বা ইতিমধ্যে বিভাজিত হৈ থকা স্থানীয় সংবাদ মাধ্যমৰ সলনি জনপ্ৰিয় সামাজিক মাধ্যমতহে প্ৰচাৰ চলোৱা উচিত বুলিও মন্তব্য কৰিছে হেৰিছৰ প্ৰাক্তন যোগাযোগ সঞ্চালকগৰাকীয়ে শেষত কোৱা হৈছে যে প্ৰাক্তন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পক ভোট নিদিবলৈ কোৱাৰ সলনি পৰৱৰ্তী ৰাষ্ট্ৰপতি হিচাপে কমলা হেৰিছক কিয় ভোট দিব লাগে তাৰ প্ৰচাৰতহে গুৰুত্ব দিব লাগে সেইবাবে কমলা হেৰিছ কিয় ৰাষ্ট্ৰপতি হ'ব বিচাৰিছে কমলা হেৰিছে কিয় এই নিৰ্বাচনৰ উপযুক্ত প্ৰাৰ্থী কমলা হেৰিছ ৰাষ্ট্ৰপতি হলে ভোটাৰৰ জীৱনত কি পৰিৱৰ্তন আহিব এইসমূহ প্ৰশ্নৰ স্পষ্ট উত্তৰ দিয়াটো জৰুৰী বিভিন্ন সমীক্ষাত আগুৱাই থকা কমলা হেৰিছৰ প্ৰচাৰ অভিযানে আগন্তুক সময়ত কি গতি লয় ডনাল্ড ট্ৰাম্পে কি কৌশল গ্ৰহণ কৰে আমেৰিকাৰ নিৰ্বাচনৰ বিষয়ে আৰু বহু তথ্য জানিবলৈ চাই থাকিব দি ক্ৰছ কাৰেণ্ট